আজি আমি এই পবিত্ৰ সদনত মাদ্ৰাসা এডুকেশ্যন প্ৰভিন্সিয়েলাইজেশ্যন এক্ট 1995 আৰু মাদ্ৰাসা এডুকেশ্যন প্ৰভিন্সিয়েলাইজেশ্যন অফ চাৰ্ভিচ অফ এমপ্লয়িজ এণ্ড ৰি অৰ্গেনাইজেশ্যন অফ মাদ্ৰাসা এডুকেশ্যন ইনষ্টিটিউট এক্ট 2018 এই দুইখন এক্ট ৰিপিল কৰাৰ বাবে পবিত্ৰ সদনৰ মজিয়াত মই এখন ৰিপিলিং বিল উত্থাপন কৰিছিলোঁ। এই বিলখনৰ ওপৰত আলোচনাত আমাৰ পবিত্ৰ সদনৰ সন্মানীয় বিৰোধী পক্ষৰ সদস্যসকল, বিৰোধী দলপতি, উপদলপতি, UDF দলৰ দলপতি আৰু প্ৰাক্তন শিক্ষামন্ত্ৰী বৃন্দাবন গোস্বামী ডাঙৰীয়াকে আদি কৰি বহুকেইজন সদস্যই ইয়াত অংশগ্ৰহণ কৰিছে। অধ্যক্ষ মহোদয়, প্ৰথম আমি এটা কথা স্পষ্ট কৰি দিব লাগিব যে এই শিক্ষানুষ্ঠানবিলাক বন্ধ কৰাৰ বাবে আজি আমি কোনো বিল অনা নাই। এই শিক্ষানুষ্ঠানৰ গৰিমা, এই শিক্ষানুষ্ঠানবিলাকৰ কণ্টিনিউটি, এই দুয়োটাৰ ওপৰত এই বিলখনৰ কোনো প্ৰভাৱ নাই। প্ৰথম কথা, যেতিয়া আমি কোনোবাই কৈছে যে আমি আৱেগিক হৈছোঁ, যদি আমি শিক্ষানুষ্ঠান এখন বন্ধ কৰি দিব খোজোঁ, স্বাভাৱিকভাৱে আৱেগিক হোৱাটো স্বাভাৱিক। কিন্তু এটা কথা মই হাউচত ক'ব খোজোঁ যে ৱাৰেন হেষ্টিংছে যেতিয়া আৰম্ভ কৰিছিল মাদ্ৰাছা শিক্ষা কম্বিনেশ্যন কৰি জেনেৰেল এডুকেশ্যন, সেই যিটো এটা কাম আৰম্ভ হৈছিল যে কমিৰ পৰা হাইব্ৰিড, হাইব্ৰিডৰ পৰা জেনেৰেল এডুকেশ্যন এটা প্ৰচেষ্টা আছিল, সেই প্ৰচেষ্টাটোকে হয়তো আজি বহুত বছৰ পিছত আমি ইয়াত সাৰ্থক কৰিবৰ বাবে থিয় হৈছোঁ। কৌমী শিক্ষা যিটোক আমি হাফিজি মাদ্ৰাছা বুলি কওঁ, তাৰ ইতিহাস বহুত বছৰ পুৰণা। এটা সময় ভাৰতবৰ্ষত আমাৰ প্ৰণেতাসকলে বা ভাৰতবৰ্ষৰ বিদ্বান ব্যক্তিসকলে অনুভৱ কৰিছিল যে অকল যদি কৌমী শিক্ষা আমি ইছলাম ধৰ্মাৱলম্বী লোকৰ মাজত দি থাকোঁ, এই সমাজখনৰ পৰা IAS অফিচাৰ নাহিব, ডক্টৰ নাহিব, ইঞ্জিনিয়াৰ নাহিব। এটা সময়ত বিশেষকৈ কলিকতাত মাদ্ৰাছা আৰম্ভ কৰা হৈছিল যে য'ত কৌমী শিক্ষা, যাক আমি থিঅ'লজিকেল এডুকেশ্যন বুলি কওঁ, তাৰ লগত নৰ্মেল এডুকেশ্যনক সন্মিলিত কৰাৰ এটা প্ৰচেষ্টা হৈছিল। আৰু সেইকাৰণে আজি আমি যি মাদ্ৰাছা এডুকেশ্যনৰ কথা আলোচনা কৰিছোঁ, দিচ মাদ্ৰাছা এডুকেশ্যন ইজ টিপিকেল টু আছাম এণ্ড বেংগল। বাকী জগাত যি বিৰোধী দলপতি গৰাকীয়ে মাদ্ৰাছা মডাৰ্নাইজেশ্যনৰ কথা কৈছে, তাত আমি একমত। আমাৰ যদি ভগৱানে যদি সুযোগ দিয়ে, নেক্সট যদি আমি সুযোগ পাওঁ, ওপৰলৈ যদি সুযোগ দিয়ে, যিধৰণে প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ আশা যে এফালে কোৰাণ এফালে কলম, যিটো দিন আৰু দুনিয়া এই দুয়োটাৰ ওপৰত যিটো তেখেতৰ প্ৰচেষ্টা, সেই প্ৰচেষ্টাক আমি ক্ৰিয়ান্বিত কৰিবলৈ আমি চেষ্টা কৰিম। 2008 চনত মই ব্যক্তিগতভাৱে প্ৰচেষ্টা চলাইছিলোঁ মুখ্যমন্ত্ৰী গগৈ ডাঙৰীয়াৰ লগত আলোচনা কৰি। ৱাজেদ আলী চৌধুৰী ডাঙৰীয়াই ৱাজেদাই আজি এই কথাটো উল্লেখ কৰিছে, মই ক'ম যে এসময়ত আমি বিচাৰিছিলোঁ যে হাফিজি মাদ্ৰাছাবিলাকত দুটা কম্পনেণ্ট হওক, এটা ধৰ্মীয় শিক্ষা হওক আৰু আনফালে সৰ্বশিক্ষা অভিযানৰ পৰা অংক, গণিত আৰু সমাজ বিজ্ঞানৰ আমি শিক্ষক দিম, যাতে হাফিজি মাদ্ৰাছাত পঢ়া ছাত্ৰ ছাত্ৰীসকলে দিন আৰু দুনিয়া, ধৰ্ম আৰু জগত দুইখনৰে জ্ঞান তেওঁলোকে ল'ব পাৰে। 2008 চনত কেতিয়াবা কেতিয়াবা মই বদৰুদ্দিন আজমল ডাঙৰীয়াক হুজুৰ বুলি ক'লে কিছুমানে আপত্তি কৰে, সন্মানত ৰাজনৈতিক পাৰ্থক্য যিয়ে নহওক, সন্মানত যি সন্মান যাৰ য'ত যেনেকুৱা আমি তেনেকৈ ক'ব লাগিব, তাত কোনো কথা নাই। মই যদি হুজুৰ বুলি কোৱাটো কোনো ভুল হ'ব নোৱাৰে, আজিও মই যিজনে জ্ঞানী তেওঁক হুজুৰ বুলি ক'ম, আমাৰ কোনোবা হিন্দুৰ ধৰ্মৰ ওপৰত জানিলে তেখেতক পণ্ডিত বুলি ক'ম,
কোনোবা বাইবেলৰ ওপৰত জানিলে তেখেতক ফাদাৰ বুলি ক'ম। তেওঁ ৰাজনীতিৰ লগত মোৰ একাত্মতা নাথাকিব, ৰাজনীতি বেলেগ বেলেগ হ'ব। এই প্ৰস্তাৱটো লৈ যেতিয়া বদৰুদ্দিন আজমল ডাঙৰীয়াৰ ওচৰত মই গৈছিলোঁ, কাৰণ তেখেত সেই সময়ত আমাৰ আজি ৱাজেদ আলী চৌধুৰী ডাঙৰীয়াই যিটো কথা ইয়াতে উল্লেখ কৰিছে যে তেওঁলোক তেতিয়া তঞ্জিমৰ সভাপতি আছিল। তঞ্জিমৰ যেতিয়া সভাপতি আছিল আৰু তঞ্জিম হৈছে যে ইছলামিক এডুকেশ্যন অৰ্গেনাইজেশ্যন ইন আছাম, অল আছাম তঞ্জিম মাদ্ৰিজ কোৱামিয়া নগাঁও, অৰ্থাৎ ইয়াত মৌলানা আবুল কাদিৰ কাছিমী আছিলে আৰু মৌলানা বদৰুদ্দিন আজমল তাৰ সভাপতি আছিল। ৱাজেদ আলী চৌধুৰী ডাঙৰীয়া যি মনত পেলাইছে, 2008 চনত মই এই প্ৰস্তাৱ পোৱাৰ পিছত জুলাই 2 তাৰিখে মৌলানা বদৰুদ্দিন আজমল ডাঙৰীয়াই এখন সভা কৰি ডিচিশ্যন লৈ কৈছিলে, আজি পিছত এইটো ৰেকৰ্ড কৰিছিলে আবু নাছেৰ ছাইদ আহমেদ, গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰবক্তা, আৰু তেখেতে মাদ্ৰাছা জিন আছামৰ ওপৰত এখন থেচিছ নহ'লেও এখন পেপাৰ লিখিছিল। তাত এই কথাখিনি যিটো আজি হাউচত ৱাজেদ আলী চৌধুৰী ডাঙৰীয়াই সাক্ষী হিচাপে থিয় দিলে, আৰু তৰুণ গগৈ ডাঙৰীয়াৰ দিনৰ পৰা আমি কি ধৰণে মাদ্ৰাছা এডুকেশ্যনৰ লগত দিন আৰু দুনিয়া দুয়োটাৰ শিক্ষা দিয়াৰ কাৰণে প্ৰয়াস কৰি আছিলোঁ, আৰু তাৰ ৰাস্তাৰ পৰা আমি যে আজিও আঁতৰি যোৱা নাই সেই কথাখিনি ক'বৰ কাৰণে মই ইয়াত থিয় হৈছোঁ। তেতিয়া মৌলানা বদৰুদ্দিন আজমলে কৈছিল যে দিছ অৰ্গেনাইজেশ্যন ইজ অপ'জ টু দ্য আইডিয়া অফ এপইণ্টিং টিচাৰ আণ্ডাৰ দ্য সৰ্বশিক্ষা অভিযান। ইন এ মিটিং অফ দ্য তঞ্জিম প্ৰিজাইডেড অভাৰ বাই ইটছ প্ৰেচিডেণ্ট মৌলানা বদৰুদ্দিন আজমল অন July 2, 2008, দে পাছ দ্য ৰিজলিউশ্যন চেয়িং ডেট দেয়াৰ ৱাজ এ হিডেন অবজেক্টিভ in inducting the sarvashiksha courses and appointment of teachers in madrasas under the abhijan. অর্থাৎ আমি বিচাৰো যে হাফিজি মাদ্ৰাসা বিলাকো দিন আৰু দুনিয়া দুইটাৰ শিক্ষা হ'ব লাগে। আজি বিৰোধী দলপতি ডাঙৰীয়াই যিটো কথা উল্লেখ কৰিলে, যি মাদ্ৰাসাৰ কথা নাগবি ডাঙৰীয়াই উল্লেখ কৰিছে, সেই মাদ্ৰাসা আমাৰ মাদ্ৰাসা নহয়। এই মাদ্ৰাসা অকল অসম আৰু বেংগলত দেখা পোৱা যায়, যি ৱাৰেং হেষ্টিং ডাঙৰীয়াই আৰম্ভ কৰিছিল। দিছ মাদ্ৰাসাজ আৰ নট দেয়াৰ ইন এনি আদাৰ পাৰ্ট অফ দ্য কাণ্ট্ৰি। বাকী ৰাজ্যবিলাকত মাদ্ৰাসা কৌমে চলায়, আৰু কৌমী মাদ্ৰাসাবিলাকত চৰকাৰে এই সিদ্ধান্তবিলাক নেশ্যনেল মাদ্ৰাসা এডুকেশ্যন বোৰ্ড কংগ্ৰেছৰ দিনত পতাৰ প্ৰচেষ্টা কৰাইছিল কপিল চিবাল ডাঙৰীয়াই। কৌমে আপত্তি কৰিলে যে নহয়, আমি দিব নিদিওঁ। আৰবীয়া হাফিজিয়া দুই ধৰণৰ মাদ্ৰাসা আছে, এই মাদ্ৰাসাবিলাকক একত্ৰিত কৰি এটা কম্বাইন এক্সামিনেশ্যনৰ জৰিয়তে মাদ্ৰাসাক চলাবৰ কাৰণে প্ৰচেষ্টা কৰাইছিল কংগ্ৰেছৰ দিনত। এইবিলাক মই কংগ্ৰেছৰ পৰা শিকি অহা কথা, ইয়াক মই ইনভেণ্ট কৰা নাই। এটা চেষ্টা কৰা হৈছিল ৰাইট টু এডুকেশ্যনৰ সময়ত যে এই শিক্ষাটোক আমি মডাৰ্নাইজ কৰিম, আধুনিকৰণ কৰিম। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সবকা সাথ সবকা বিকাশ এই নীতিৰ আধাৰত তেওঁলোকে কৈছিলে যে দিন আপোনালোকে চলক, দুনিয়াটো আমাক চলাব দিয়ক, অৰ্থাৎ ইছলামৰ শিক্ষা, হাদিথ কোৰাণৰ শিক্ষা আপোনালোকে দিয়ক, কিন্তু জ্ঞান প্ৰজ্ঞা যিটো ব্যৱহাৰিক জ্ঞান আৰু প্ৰজ্ঞা তাক দিয়াৰ দায়িত্ব আমাক দিয়ক। কিছু মাদ্ৰাসাই সেই দিশত গৈছে, কিছু মাদ্ৰাসাই সেই দিশত যোৱা নাই। ভগৱানে যদি মোক সুযোগ দিয়ে, মোৰ প্ৰচেষ্টা থাকিব যে অসমত হাফিজি মাদ্ৰাসাসমূহৰ পঞ্জীয়ন হ'ব লাগে। তেওঁলোকে বেছিক এই কিতাপখন মই অনুৰোধ কৰিম যে যিসকল আজি আৱেগিক হৈছে মাদ্ৰাসা এডুকেশ্যন লৈ, তেওঁলোকে এই কিতাপখন পঢ়িব। আবু নেছাৰ ছৈয়দ আহমেদ ডাঙৰীয়াই লিখা যে কি ধৰণে এতিমখানাবিলাকতে হওক বা কি ধৰণে বানাত মাদ্ৰাসাসমূহত হওক বা মাদ্ৰাসাসমূহত হওক, প'ৰ কোৱালিটি এডুকেশ্যনেৰে তেওঁলোকে দিনৰ বাবেও নিজক প্ৰস্তুত কৰিব পৰা নাই, দুনিয়াৰ বাবেও নিজক প্ৰস্তুত কৰিব পৰা নাই। আৰু দিজ আৰ ৰেকৰ্ডেড ফেক্ট বাই ইছলামিক স্কলাৰ, নট বাই মি। হয়, মোৰো মই আগতে কৈছিলোঁ, কালিও মই আমাৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ লগত কেণ্টিনত চাহ খাই থাকোঁতে কৈছোঁ যে ইতিহাসটো কোনেও মুচিব নোৱাৰে।
মোৰ জীৱনত মই কেতিয়াও কংগ্ৰেছৰ দিনত কৰা টুইট মই এটাও মুচা নাই। মোক বহুতে পৰামৰ্শ দিয়ে টুইটবোৰ মুচি নিদিয়ে, কিয় এইবোৰ কৰি থাকে, চাইট কৰি থাকে, কিন্তু মই কাৰণে মুচি নিদিওঁ যে জীৱনৰ এটা পৰ্যায় মই মুচিব নোৱাৰোঁ। কাৰণ মোৰ দেউতা এটা কথাত লিখি থৈ গৈছিল যে যিটো সোঁত আমি জীৱনৰ যিটো পণ আমি পাৰ হৈ আহিলোঁ সেই পণটোৰ ওপৰত আমাৰ অধিকাৰ নাই, সেইটো ৰেকৰ্ডেড হৈ গ'ল, ইতিহাসে লৈ গ'ল, সেই পণটোৰ ওপৰত মোৰ অধিকাৰ নাই। মাদ্ৰাছা শিক্ষাৰ ওপৰত মোৰ এটা দৃষ্টিভংগী আছিল যে ইছলামিক লোকৰ তেওঁলোক শিক্ষাৰ প্ৰতি ৰক্ষণাবেক্ষণ আছিল, কনজাৰ্ভেটিভ আছিল। চ' মাদ্ৰাছালৈকে ওৱান ষ্টেপ আহিলে নেক্সট ষ্টেপ তেওঁলোকে হয়তো মডাৰ্ণ এডুকেশ্যনলৈ আহিব। তাৰ পৰিপ্ৰেক্ষিতত মাদ্ৰাছা এডুকেশ্যনৰ আমি পৃষ্ঠপোষকতাও কৰিছিলোঁ, ডাইৰেক্টৰ মাদ্ৰাছা এডুকেশ্যনো আমি কৰিছিলোঁ, আৰু বদৰপুৰত গৈ ইছলামিক দৰ্শনৰ ওপৰত মোৰ যিখিনি পজিটিভ আউটলুক, তাত আন কথাও আছে যি কথা মই ব্যক্তিগতভাৱে ক'ম, হাউচত ক'ব নোৱাৰোঁ। যেনেকে মোৰ জেহাদৰ ওপৰত মোৰ দুটা দৃষ্টিভংগী আছে যে পয়গম্বৰ হজৰত মহম্মদে কোনটো জেহাদৰ কথা কৈ গৈছিল, আজিৰ জেহাদৰ কথা কৈ গৈছিল নে মানুহৰ শৰীৰৰ ওপৰত জেহাদৰ কথা কৈ গৈছিল, মোৰ দৃষ্টিভংগীৰ পাৰ্থক্য আছে। কিন্তু ইছলামৰ পবিত্ৰতাক আমি কেতিয়াও অস্বীকাৰ নকৰোঁ। আমি ৰাজনীতিক অস্বীকাৰ কৰোঁ, মৌলাবাদক অস্বীকাৰ কৰোঁ, কিন্তু আমি দৰ্শনক অস্বীকাৰ নকৰোঁ। আজি ৱাদেদ চৌধুৰী ডাঙৰীয়াই যদি কয় যে এইখন গভৰ্ণমেণ্টৰ মেছেজ গৈছে ইছলাম বিৰোধী, মই ভাবোঁ যে ইয়াতকৈ আৰু ভুল মেছেজ ক'তো যাব নোৱাৰে। যোৱাকালি জলেশ্বৰৰ বিধায়ক ডাঙৰীয়াৰ লগত মই কথা পাতিছোঁ যে আমি তাত গৈ মডেল আমাৰ ওমেন কলেজৰ কাম আমি আৰম্ভ কৰিম। মোৰ কি প্ৰয়োজন আছিল মহিলা কলেজ স্থাপন কৰাৰ কাৰণে? তাততো কোনো মোৰ প্ৰয়োজন নাছিল। আজি টেটৰ শিক্ষক বদলিত বিৰুদ্ধে যিখন আইন অনা হৈছে সেই আইনখনে মুখ্যতঃ কাক সহায় কৰিব? চহৰ অঞ্চলৰ বিদ্যালয়সমূহক সহায় কৰিব। গতিকে ক'ৰবাত যদি মৌলাবাদক বিৰোধিতা কৰাটোৱে যদি ক'ৰবাত মেছেজ পঠায় যে ধৰ্মক বিৰোধিতা কৰিছোঁ, মই ভাবোঁ সেয়া ভুল কথা। মই ক'ব পাৰোঁ স্পষ্টভাৱে যে আজি দিন আৰু দুনিয়া দুয়োটাৰ শিক্ষা ইছলামিক লোকৰ প্ৰয়োজন আছে। যে এই আজি 600 শিক্ষানুষ্ঠান, যিখিনি শিক্ষানুষ্ঠান ক'ত আছে? আপোনালোকৰ সমাজত আছে, অৰ্থাৎ জলেশ্বৰ সমষ্টিত আছে, বদৰপুৰত আছে, চেঙাত আছে, বৰপেটাত আছে, ধুবুৰীত আছে। দেখিব এনৰোলমেণ্ট বাঢ়িব, কাৰণ দিছ উইল বি গভৰ্ণমেণ্ট ইনষ্টিটিউট, এইখিনি গভৰ্ণমেণ্ট অনুষ্ঠান হৈয়ে থাকিব। মাত্ৰ থিঅলজিকেল ছাবজেক্টখিনি নোহোৱা হ'ব, বিল্ডিং একে থাকিব, শিক্ষক নতুন শিক্ষক আহিব, পুৰণা শিক্ষকসকলেও দৰমহা পাই থাকিব, নাম্বাৰ অফ ষ্টুডেণ্টছ বাঢ়িব। মই এক ষ্টেপ আগত যাম, আজি শ্বেৰমান আলী ডাঙৰীয়াই যিটো কৈছে আৰবিকৰ কথা, তেখেতে যিটো আৰবিক শিক্ষাৰ কথা কৈছে, উই আৰ টকিং এবাউট ফাংচনেল আৰবিক লেংগুৱেজ, নট দিছ আৰবিক লেংগুৱেজ। গতিকে ফাংচনেল আৰবিক লেংগুৱেজ শিকাত মোৰো কোনো আপত্তি নাই। ফাংচনেল আৰবিক লেংগুৱেজ, ফাংচনেল ফ্ৰেঞ্চ লেংগুৱেজ, ফাংচনেল স্পেনিছ লেংগুৱেজ আমাৰ শিকাত আপত্তি নাই। আৰু সেইকাৰণে আজি আমাৰ সেৱাত 50,600 ল'ৰাই আৰবিক শিকি আছে, আৰু আমি আৰবিক শিক্ষা বন্ধ কৰা নাই। এই মেছেজটো যাব নালাগে। এই নতুন স্কুল যিকেইখন 1/4/2021ৰ পৰা জেনেৰেল স্কুল হ'ব, আৰবিক এডুকেশ্যন উইল ৰিমেইন, আৰবিক তাত চলি থাকিব। খালি আমি চেষ্টা কৰিম যে এই আৰবিক শিক্ষাটো ফাংচনেল আৰবিক লেংগুৱেজত লৈ যাব পাৰোঁ নেকি, যাতে চাকৰি খুজিব যোৱা ল'ৰা ছোৱালীখিনিয়ে ডুবাইত নামি দুআষাৰ কথা আৰবিক ভাষাত ক'ব খোজে। আজি আৰবিক যি শিক্ষা হৈ আছে এই কিতাপখনতে কৈছে শিক্ষকজনেও আৰবিক ক'ব নোৱাৰে, ষ্টুডেণ্টজনেও আৰবিক ক'ব নোৱাৰে। আৰু এই যে মাদ্ৰাছা কেইখন আজি মই জেনেৰেল এডুকেশ্যনেল ইনষ্টিটিউট কৰিলোঁ, 10 বছৰ পিছত তাৰ পৰা যিবিলাক মুছলমান ল'ৰা ডক্টৰ ইঞ্জিনিয়াৰ হ'ব তেওঁলোকে আমাৰ চৰকাৰখনক কৃতজ্ঞতাৰে সৈতে কব। আৰু মই তেনেকেই ভাবোঁ, সেইকাৰণে ছিলেক্ট কমিটিৰ কথা আজি প্ৰশ্ন নুঠে, কাৰণ মই কনভিন্স যে কোনো ঘৃণা আৰু দেশৰ বাবে দেশ আৰু ঘৃণা লৈ এই বিলখন অনা হোৱা নাই, বৰঞ্চ এখন ৰক্ষণশীল সমাজ, পিছপৰা সমাজ,
শোষিত সমাজখনক প্ৰগতিৰ দুৱাৰদলিলৈ লৈ যোৱা অদ্ভুত আৰু দুৰ্বাৰ সপোনেৰে সৈতে এই আঁচনিখন আজি আমি ইয়াতে প্ৰস্তুত কৰিছোঁ। মৌলাবাদক বিৰোধী কৰা মানে ইছলামক বিৰোধী কৰা নহয়। কোনোবা মুছলমান ল'ৰাক ডাক্তৰ ইঞ্জিনিয়াৰ কৰিব প্ৰচেষ্টা চলোৱাটো ইছলাম বিৰোধী কেতিয়াও হ'ব নোৱাৰে, তাক মই বিশ্বাস কৰোঁ। আৰু মই ভাবোঁ যে সদনে আজিৰ এই আইনখন সেই ধৰণৰ স্পিৰিটৰ মাজেৰে গ্ৰহণ কৰিব।